হেল্ল' ফ্ৰেণ্ড, জ্যোতিকা মিক্স ৰাইটাৰ, মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, এই যে কাপোৰযোৰ পিন্ধি আছোঁ, এইযোৰ হৈছে ৰিবন চিলাই কৰা এযোৰ কাপোৰ, আৰু মই আপোনালোকক দেখুৱাম কি ধৰণে কৰিছোঁ। আৰু তাৰে এটি সৰু ভিডিঅ' লৈ আহিছোঁ, আহকচোন ফ্ৰেণ্ডছ ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফ্ৰেণ্ডছ, এইযোৰ হৈছে হেণ্ডমেড মিক্স পাট কাপোৰ, আৰু এইযোৰ হৈছে নেভি ব্লু, ব্লেক যেন লাগে নহয়নে মোবাইলত। আৰু লৈছোঁ এটা ৰোল, এটা মানে গোল এটা কৰিবৰ কাৰণে এডাল প্লাষ্টিকৰ এডাল লৈছোঁ। আৰু মোৰ হাতত যিহেতু সেইদিনা কাৰ্বন পেপাৰ নাছিলে, তেতিয়া মই ভাবিলোঁ নাই চক এডাল দি চিনটো বহাই লৈ গৈছে, কালাৰটো নিজিলিকিব নীলা কাৰ্বন দি গোল কৰিলে। এনেই এটা আনটাচ কৰি গেৰ' ডিজাইন কৰিবৰ কাৰণে এনেকৈ গোল গোলকৈ মই আঁকি ল'লোঁ। মানে মোৰ চিনটো বহিলে হ'ল, সম্পূৰ্ণ গোল হোৱা নাই, কিন্তু চিনটো বহাবৰ কাৰণে মই এনেকৈ সৰু সৰুকৈ চক দি আঁকি লৈছোঁ। এতিয়া লৈছোঁ কেইটামান ৰিবন, আৰু এয়া এইটো লাইট পিংক, অৰেঞ্জ, হোৱাইট, এনেকৈ কেইটামান মানে ৰিবন লৈছোঁ। আৰু শেষত আমি বগা বা সেউজীয়া এনেকৈ দিম। তাৰ প্ৰথমতে এইকেইটা লৈ পেলাই, আৰু আপোনালোকে জানে ৰিবন চিলাই কৰিবলৈ এটা ডাঙৰ মোটা বেজীৰ প্ৰয়োজন হয়, আৰু তেনেকুৱা বেজী এটা লৈছোঁ। আগৰটো ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ এযোৰ ৰিবন কাপোৰ, হোৱাইট আৰু ৰেড, নিশ্চয় মনত আছে নহয়নে। সেই একেটা পদ্ধতিৰে এই কাপোৰযোৰ কৰিলোঁ। আৰু এয়া গ্ৰীণ, লাইট গ্ৰীণ আমাৰ সকলো প্ৰয়োজন হ'ব। আৰু এনেকৈ গোটেই কাপোৰযোৰ কৰিছোঁ চাওকচোন। আৰু কেমেৰাত হয়তো অকণ বেয়া আহিছে, কিন্তু কাপোৰযোৰ যেতিয়া মানে দেখি মানে ওচৰৰ পৰা দেখিব তেতিয়া গম পাব কিমান ধুনীয়া হৈছে। এয়া এইখিনি মানে গেৰ' ডিজাইন কৰি পেলাই গোটেই কাপোৰযোৰত এপাহ এপাহ ফুল কৰি দিছোঁ। এতিয়ালৈকে দহি বটা নাই, তথাপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কাপোৰযোৰ চাওকচোন। আৰু কেনেকৈ কৰিছোঁ অকণমান নিশ্চয় আপোনালোকক দেখুৱাম। কাপোৰযোৰৰ চিলাইটো কৰি হোৱাৰ পিছত ইয়াতে সেয়া সৰু সৰু মাইকা আঠাৰ সহায়ত লগাই দিছিলোঁ। মাইকাটো দি দিয়াৰ লগে লগে খুব ধুনীয়া হৈছিল। আগৰযোৰ কাপোৰত মই সৰু সৰু পাথৰ লগাই দিছিলোঁ কিনিবলৈ পোৱা, আৰু ইয়াতে ব্যৱহাৰ কৰিছোঁ মাইকা। আৰু মাইকাটো দি দিয়াৰ লগে লগে আৰু এটা সৌন্দৰ্য ফুটি উঠিলে কাপোৰযোৰত। আৰু কাপোৰযোৰ আচলতে আগৰ ভিডিঅ'টোত আপোনালোকে যদি চাইছে দেখা পাব, সেই একেটা পদ্ধতিৰে কৰিছোঁ, একেবাৰে সহজ পদ্ধতি। আগৰটো ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ এনেকৈ আঁকি লৈ পেলাই, আমি প্ৰথমতে ডাঙৰ বেজী এটাৰ সহায়ত মানে প্ৰথমতে ফ্ৰেম এটা লগাই লৈ পেলাই এনেকৈ ডাঙৰ বেজী এটাৰ সহায়ত ইপাৰে সিপাৰে মানে এবাৰ এনেকৈ প্ৰথম ফুটাটোত দিছোঁ, তাৰপিছত ইফালে দিছোঁ, এবাৰ সিফালে দিছোঁ, একেবাৰে সহজ পদ্ধতিৰে কৰিছোঁ। একেটা পদ্ধতিৰে আকৌ এইটো কৰিলোঁ, সেইকাৰণে মই বাৰে বাৰে দেখুৱাই থকা নাই। যিটো যদি আগৰ ভিডিঅ'টো চোৱা নাই আপোনালোকে এবাৰ চাব। এই সহজ পদ্ধতিটোৰে গোটেই কাপোৰযোৰ কৰিলোঁ। ফ্ৰেণ্ডছ, কৈছোঁৱে মই একেবাৰে ডাঙৰ বেজীটোৰে কেনেকৈ ইপাৰে সিপাৰে এনেকৈ দি দি কৰিছোঁ। কেইবাটাও ডিজাইন আছে ৰিবন চিলাই, মই মাজতে গোলাপ ফুলৰ ডিজাইন কৰি দেখুৱাইছিলোঁ, আৰু কেইবাটাও আছে, নিশ্চয় পিছে পৰে আপোনালোকক দেখুৱাম। আজি আপোনালোকক সেই একেটা ডিজাইন কৰাৰ কাৰণে আকৌ এযোৰ কাপোৰত মই ভিডিঅ' কৰিছিলোঁ যদি দেখুওৱা নাছিলোঁ। মই কৈছোঁ ডাঙৰ বেজী, দেখিছে ডাঙৰ বেজীটো, আৰু এনেকৈ কৰিলোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। তেনেহ'লে ফ্ৰেণ্ডছ ভিডিঅ'টো চাওক আৰু কেনে পাইছে ক'বলৈ নাপাহৰিব। মেখেলাখনত তেনেকৈ চিম্পুলকৈ দিছোঁ, তিনিপাহ তিনিপাহ ফুল, আৰু গোটেই কাপোৰযোৰত এপাহ এপাহ কৰি দিছোঁ। ইয়াতে লাইট পিংক, য়েল্ল', তাৰপিছত দেখিছে নীলা ৰং দিছোঁ, হোৱাইট কালাৰ দিছোঁ, আৰু হালধীয়া, এইকেইটা ৰঙেই গোটেই কাপোৰযোৰ কৰিলোঁ। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ।
আৰু আপোনালোকে মোৰ ভিডিঅ'ত বিভিন্ন ধৰণৰ স্ক্ৰীণ প্ৰিণ্টিং, ফেব্ৰিক প্ৰিণ্টিং, ব্লক প্ৰিণ্টিং, বিভিন্ন ধৰণৰ কাপোৰৰ ডিজাইন আপোনালোকে দেখা পাব। লগতে মোৰ ভিডিঅ'সমূহত আপোনালোকে আৰ্ট এণ্ড ক্ৰাফ্টৰ ভিডিঅ' পাব। ছানডে স্পেচিয়েল ভিডিঅ' দিয়া থাকে, আপোনালোকে ইচ্ছা কৰিলে মোৰ ভিডিঅ'টো ভিডিঅ'সমূহলৈ গৈ প্লেলিষ্ট অন কৰিলেও বিভিন্ন ধৰণৰ ভিডিঅ' দেখা পাব। আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ, আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই যদিকা সকলোৰে পৰা বিদায় লৈছোঁ। সকলো সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছোঁ। আৰু লগতে মোৰ ভিডিঅ'সমূহ যিসকলে চাই মোক মৰম দি আছে, সকলোকে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ।